আজি আমি আলোচনা করিম হিসাব বিজ্ঞান বা হিসাববিদ্যা নাইবা হিসাব শাস্ত্রর উপর, যাক ইংরাজি ভাষাত একাউন্টেন্সি বলে কোয়া হয়। বাণিজ্য বিভাগের ছাত্র ছাত্রীসকলের বাবে ই এটা অতি গুরুত্বপূর্ণ বিষয়, কারণ হিসাবকরণ বা একাউন্টিং হৈছে ব্যবসায় বাণিজ্যর এক অপরিহার্য অঙ্গ। সর্বসাধারণ সকলো লোকে কম বেশি পরিমাণের হিসাব প্রক্ষণ করিব জানে, যদিও বিজ্ঞানসম্মত আৰু প্ৰণালীবদ্ধ হিসাব প্রক্ষণ পদ্ধতি, যাক কোৱা হয় সাইন্টিফিক এন্ড সিস্টেমেটিক বুক কিপিং, সেই বিষয়ে হয়তো সকলোৱে নাজানিব পাৰে। সেইবাবে হিসাব শাস্ত্র অধ্যয়নের গুরুত্ব বৃদ্ধি পাইছে, যত বিজ্ঞানসম্মত আৰু প্ৰণালীবদ্ধ হিসাব প্রক্ষণের নীতিসমূহ উল্লেখ করা থাকে। হিসাব ব্যবস্থার উদ্ভাবন কেতিয়া হয়েছিল কোনো তা সঠিকভাবে কব নোৱাৰে। অনুমান করা হয় যে যেতিয়ার পৰাই মানুহে সমাজ পাতি বাস কৰিবলৈ আৰম্ভ কৰিছিল, তেতিয়ার পৰাই হিসাব রখা ব্যবস্থারও আৰম্ভ হৈছিল, আৰু মুদ্রার প্ৰচলনৰ লগে লগে ইয়াৰ গুৰুত্ব বাঢ়ি গ'ল। খ্রিস্টপূর্ব প্রায় 4500 বছৰ আগতেই বেবিলন আৰু এছিৰিয়াৰ সভ্যতাত ইয়াৰ উমান পোৱা যায়। চীন, গ্রিক, রোমান আৰু ভাৰতৰ অতীজৰ গ্ৰন্থসমূহত ইয়াৰ বিষয়ে উল্লেখ পোৱা যায়। অতীতত ব্যৱসায়িক লেনদেনতকৈ ৰাজকীয় লেনদেনসমূহতে হিসাববিদ্যার প্রভাব বেশিকৈ পরিলক্ষিত হৈছিল, কারণ রজায় সংগ্রহ করা রাজসমূহ প্রজার বিভিন্ন উন্নয়নমূলক কাম কাজত রজাই নিজে খরচ করা নাছিল। সেই খরচসমূহ করেছিল অধীনের বিভাগীয় বিষয়ববীয়াসকলে। সেইবাবে রাজকীয় হিসাবসমূহ নিয়াৰিকৈ ৰখাটো অতি আবশ্যক হৈ পৰিছিল। ইতালীত সেই সময়ত ৰজাসকলে ৰাজধনৰ হিসাব ৰখাৰ দায়িত্ব গীৰ্জাৰ যাজকসকলৰ ওপৰত ন্যস্ত কৰিছে, কাৰণ গীৰ্জাৰ যাজকসকল সাংসাৰিক মায়ামোহৰ পৰা সাধাৰণতে আঁতৰত থকা লোক। সেইবাবে তেওঁলোকক এই ক্ষেত্ৰত বেছি বিশ্বাসযোগ্য বুলি ৰজাসকলে বিবেচনা কৰিছিল। ভাৰতবৰ্ষত খ্ৰীষ্টপূৰ্ব 400 বছৰৰ আগৰ পৰাই হিসাব ব্যৱস্থাৰ প্ৰচলন হৈছিল। রজা চন্দ্রগুপ্ত মৌর্যর রাজ্যর বিত্তীয় মন্ত্রী আর ভারতবর্ষর প্রথম অর্থনীতিবিদ কৈতল্যর অর্থশাস্ত্রত পিছলৈ চাণক্য আর অর্থগুপ্ত বলে জানা গৈছিল, এটি সম্পূর্ণ পাঠ হিসাববিদ্যা আর হিসাব পরীক্ষার উপর সন্নিবিষ্ট করেছিল। তেখেতে সকলো হিসাব ভালদরে রখার উপরও হিসাবসমূহর শুদ্ধতা আর সত্যতা নিরূপণ করার বাবে পরীক্ষা, যাক কোৱা হয় অডিটিং, তার উপরতো তেওঁ গুরুত্ব আরোপ করেছিল, কারণ আনর হতুয়াই হিসাব রক্ষণ করিলে হিসাবসমূহর শুদ্ধতা আর সত্যতা নিরূপণ করা বা হিসাব পরীক্ষা করাটো অত্যন্ত প্রয়োজনীয়। 15 শতিকা 1494 সনত ফ্রা লুকা পাসিওলি নামর ফ্রান্সর এজন ধর্মীয় যাজকে দ্বি প্রবিষ্টি হিসাব রক্ষণ পদ্ধতি, যাক কোৱা হয় ডাবল এন্ট্রি সিস্টেম অফ বুক কিপিংৰ উদ্ভাৱন কৰিছিল। যিটো পদ্ধতি 15 শতিকাৰ পৰা বৰ্তমানৰ কম্পিউটাৰ যুগৰ হিচাপ লেখন ব্যৱস্থালৈকে একমাত্ৰ আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ হিচাপ ৰক্ষণৰ বিজ্ঞানসন্মত আৰু প্ৰণালীবদ্ধ হিচাপ ৰক্ষণ পদ্ধতি হিচাপে ব্যৱহৃত হৈ আহিছে। আজি আমি প্ৰথমেই দ্বি প্ৰবিষ্টি হিচাপ ৰক্ষণ পদ্ধতিত কেনেদৰে হিচাপ ৰক্ষণ কৰা হয় তার উপর আলোচনা করি। দ্বি প্রবিষ্টি হিসাব প্রক্ষণ পদ্ধতি এনে এক পদ্ধতি যত সকলো ধরনের লেনদেনের দুইটা দিক লিখি রখা হয়। সর্বসাধারণ লোকে সাধারণতে লেনদেন সমূহের এটা দিকে লিখি রাখে, যাক অবিজ্ঞানসম্মত হিসাব প্রক্ষণ পদ্ধতি বলে জানা যায়। উদাহরণস্বরূপে সর্বসাধারণ লোকে কিবা এটা লেনদেন যেনে ব্যবসায় সম্পত্তি ক্রয় করিলে আসলতে এই ধরনের লিখে, আজি ধরল 24 তারিখ, 24 আগস্ট 2019 তারিখে ব্যবসায় আসবাবপত্র নগদ 5000 টাকা দিয়ে কিনা হল বলে হিসাবর বহিত
লিপিবদ্ধ করে, নাইবা তেওঁ সুবিধা অনুযায়ী তেওঁ নিজৰ ভাষাত তেনেদৰে লিখি ৰাখিব পাৰে। কিন্তু ডি প্ৰবিষ্টি হিচাপ ৰক্ষণ পদ্ধতিত এই লেনদেনটোৰ দুইটা দিশ প্ৰণালীবদ্ধভাৱে লিখি ৰখা হয়। এই লেনদেনটোৰ দুইটা দিশ বুলিলে আমি জানিম যে এটা হ'ল 5000 টকাৰ বিনিময়ত আচবাব পত্ৰ ব্যৱসায়লৈ আহিছে আৰু 5000 টকা নগদ ব্যৱসায়ৰ পৰা ওলাই গৈছে। এই দুইটা দিশকে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ সকলো লোকে যিসকলে হিচাপ বিদ্যাৰ অধ্যয়ন কৰিছে বুজি পোৱাকৈ হিচাপৰ আধাৰত একাউণ্টছ ৱাইজ লিখি ৰখা হয়। হিচাপ বুলি ক'লে হিচাপ শাস্ত্ৰত এক বিবৃতিৰ বিষয়ে বুজোৱা হয়, এটা ষ্টেটমেণ্টৰ বিষয়ে ইয়াক বুজোৱা হয়, য'ত কোনো নিৰ্দিষ্ট ব্যক্তি বা সম্পত্তি বা দেনা বা খৰচ বা আয় বিষয়ে সন্নিৱিষ্ট কৰা থাকে, যাতে সেই ব্যক্তি বা সম্পত্তি বা দেনা বা খৰচৰ আয়ৰ বিষয়ে সম্পূৰ্ণ তথ্য একেলগে পাব পাৰি। সাধাৰণতে হিচাপক ইংৰাজী বৰফলাৰ টি আখৰৰ নিচিনাকৈ ৰেখাংকিত কৰা হয়, য'ত বাওঁফালৰ দিশটোক ডেবিট দিশ বুলি কোৱা হয় আৰু সোঁফালৰ দিশটোক ক্ৰেডিট দিশ বুলি আন্তঃৰাষ্ট্ৰীয়ভাৱে জনা যায়। লেনদেন এটা হিচাপৰ কোনটো দিশত লিপিবদ্ধ কৰা হ'ব, অৰ্থাৎ ডেবিট দিশত নে ক্ৰেডিট দিশত, সেইটো নিৰ্ধাৰণ কৰিব ডেবিট আৰু ক্ৰেডিটৰ নিয়মৰ ওপৰত, ৰুলছ অফ ডেবিট এণ্ড ক্ৰেডিটৰ ওপৰত। ডেবিট আৰু ক্ৰেডিটৰ নিয়ম দুই ধাৰণাৰে উল্লেখ কৰিব পাৰি। এক নম্বৰ ধাৰণা, প্ৰথম ধাৰণাটো হৈছে পৰম্পৰাগত ধাৰণাৰে ডেবিট আৰু ক্ৰেডিটৰ নিয়ম, যাক কোৱা হয় ট্ৰেডিশ্যনেল এপ্ৰ'চ অফ ৰুলছ অফ ডেবিট এণ্ড ক্ৰেডিট। এই ধাৰণা অনুযায়ী সকলো হিচাপক তিনিটা ভাগত, যেনে ব্যক্তিগত পাৰ্চনেল, বাস্তৱ ৰিয়েল আৰু অবাস্তৱ নমিনেল হিচাপে বিভক্ত কৰা হৈছে, আৰু হিচাপৰ ভাগ অনুসৰি ডেবিট আৰু ক্ৰেডিটৰ নিয়মসমূহো বেলেগ বেলেগ। যেনে ব্যক্তিগত হিচাপৰ ক্ষেত্ৰত কিবা এটা বস্তু পালে ডেবিট দিশত লিপিবদ্ধ কৰা হয় আৰু কিবা এটা বস্তু দিলে ক্ৰেডিট দিশত লিপিবদ্ধ কৰা হয়। ঠিক তেনেদৰে বাস্তৱ হিচাপৰ ক্ষেত্ৰত কিবা এটা আহিলে ডেবিট দিশত আৰু কিবা এটা গ'লে ক্ৰেডিট দিশত লিপিবদ্ধ কৰা হয়। অবাস্তৱ হিচাপৰ ক্ষেত্ৰত খৰচ আৰু লোকচান ডেবিট কৰা হয় আৰু আয় আৰু লাভ ক্ৰেডিট কৰা হয়। আধুনিক ধাৰণাৰে ডেবিট ক্ৰেডিটৰ নিয়ম, যাক কোৱা হয় মডাৰ্ণ এপ্ৰ'চ অফ ৰুলছ অফ ডেবিট এণ্ড ক্ৰেডিট। এই ধাৰণা অনুযায়ী সকলোবোৰ হিচাপক সম্পত্তি এছেট, খৰচ এক্সপেন্সেছ, মূলধন কেপিটেল, দেনা লাইবিলিটি আৰু আয় ইনকাম বুলি পাঁচটা ভাগত ভগোৱা হৈছে, আৰু হিচাপৰ ভাগ অনুসৰি ডেবিট আৰু ক্ৰেডিটৰ নিয়মসমূহো বেলেগ বেলেগ। যেনে সম্পত্তি হিচাপৰ ক্ষেত্ৰত সম্পত্তি বাঢ়িলে, বৃদ্ধি পালে ডেবিট কৰা হয় আৰু সম্পত্তি কমিলে ক্ৰেডিট কৰা হয়। ঠিক তেনেদৰে খৰচৰ হিচাপৰ ক্ষেত্ৰতো খৰচ বাঢ়িলে, বৃদ্ধি হ'লে ডেবিট কৰা হয় আৰু খৰচ কমিলে ক্ৰেডিট কৰা হয়। ঠিক তেনেদৰে মূলধন হিচাপৰ ক্ষেত্ৰত ইয়াৰ ঠিক ওলোটা হয়, মূলধন বাঢ়িলেহে ক্ৰেডিট কৰা হয় আৰু মূলধন কমিলে ডেবিট কৰা হয়। ঠিক তেনেদৰে দেনাৰ ক্ষেত্ৰতো একেই, দেনা যদি বাঢ়ে তেতিয়া ক্ৰেডিট কৰা হয় আৰু দেনা কমিলে তাক ডেবিট কৰা হয়, তাৰমানে ডেবিট দিশত লিখি ৰখা হয়। আয়ৰ ক্ষেত্ৰতো আয় বৃদ্ধি হ'লে বাঢ়িলে ক্ৰেডিট দিশত লিপিবদ্ধ কৰা হয় আৰু আয় কমিলে ক্ৰেডিট দিশত লিপিবদ্ধ কৰি ৰখা হয়। পৰৱৰ্তী সময়ত আমি কেনেদৰে এই ডেবিট ক্ৰেডিটৰ নিয়মসমূহ মানি হিচাপৰ বহীসমূহত এটা লেনদেন লিপিবদ্ধ কৰিব পৰা যায় সেই বিষয়ে আলোচনা কৰিম। ধন্যবাদ।